বিক্ৰী কৰিব নোৱাৰিব মেচিনত বোৱা গামোচা কিন্তু গুৱাহাটীৰ বজাৰ ভৰি পৰিছে বহিৰাজ্যৰ গামোচাৰে প্ৰতিখন পাৱাৰ ৰুমৰ গামোচাৰ মূল্য প্ৰায় পঞ্চাশৰ পৰা তিনিশ টকা চাৰে তিনিশ আছে ছেভেন হাণ্ড্ৰেডো আছে এইটো আছে পাৱাৰ ৰুমৰ হাণ্ড্ৰেড ৰুপিজ এইটো বেছি লৈছে মানুহ প্ৰেজেণ্ট দিবটো হাণ্ড্ৰেড এইটি এনেকৈ লৈছে আৰু প্ৰেজেণ্ট দিব অঁ এইবিলাক লৈছে অঁ এইটো বেছি চলি আছে হয়তো মিটিঙত বেছি অহা নাই বিহুৱান দিবৰ কাৰণে আহিছে এতিয়া হ'ব পিছত অলপ মুখ্যমন্ত্ৰীৰ কথাও কেৰেপ নকৰে ব্যৱসায়ীসকলে গুৱাহাটীৰ ফাঁচী বজাৰ পল্টন বজাৰ গণেশগুৰি বেলতলা বজাৰত এতিয়া বিহুৰ বাবে উপলব্ধ হৈছে অসমীয়াৰ মান গামোচা কিন্তু চৰকাৰৰ নিৰ্দেশ অনুসৰি বিহুত ব্যৱসায়ীসকলে বিক্ৰী কৰিব নোৱাৰিব পাৱাৰ লুমৰ গামোচা এই নিৰ্দেশ আছিল যোৱা বছৰৰ কিন্তু তাৰ পৰিৱৰ্তে এয়া গুৱাহাটীৰ ফাঁচী বজাৰৰ দৃশ্য হাজোৰ ৰামদিয়া ধুবুৰীৰ পৰা আহিছে মেচিনত বোৱা গামোচা আনহাতে নিৰ্বাচনী সভা অনুষ্ঠানতে ব্যৱহাৰ হৈছে পাৱাৰ ৰুমৰ গামোচা এই সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে এ পি চি চিৰ সভাপতি ভূপেন বৰাই গামোচা বাহিৰৰ পৰা আহে গামোচা বাহিৰৰ পৰা আহি আছে কিয় আলোচনা নহ'ব ইলেকশ্যনত আলোচনা হ'ব নালাগে আলোচনা হ'লে বিজেপিৰ সান্দহ খোৱা বালি তল যাব এইবাৰ শিপিনীসকলৰ পৰা পাঁচ লাখ চৌৱন্ন হাজাৰ আঠশ বিৰান্নব্বৈখন হাতে বোৱা গামোচা আৰু সামগ্ৰী সংগ্ৰহ কৰিছে এতিয়া আমাৰ মোৰ দেন ফাইভ লাখছৰ আমাৰ ওপৰত গামোচা আহিছে আৰু এইখিনি আমি এতিয়া পৰ্যায়ক্ৰমে আমি বিভিন্ন ডিষ্ট্ৰিক্টত অকল কটন গামোচাই নহয় টাছৰ গামোচাও আছে চিল্ক গামোচা আছে আৰু কটনৰ গামোচাটো আছে তাৰ উপৰিও বিভিন্ন আমাৰ অসমীয়া যিবিলাক জনগোষ্ঠীয় সাজপাৰ আছে সেইবিলাকো আমাৰ তাত এভেইলেবল আছে গতিকে মই ভাবিছোঁ এইবাৰ বিহুত পাৱাৰ লুমৰ আগতে যেনেকুৱা বিজনেছ হৈছিলে এইবাৰ তেনেকৈ নহ'ব কিন্তু পাৱাৰ লুমৰ গামোচাৰ ব্যৱহাৰ নকৰিবলৈ আহ্বান হস্ততাঁত বস্ত্ৰ শিল্প বিভাগৰ অসমীয়া শিপিনীৰ দ্বাৰা উৎপাদিত গামোচাহে যাতে কিনে কাৰণ চাওক মানুহৰ তাত চইচ থাকিবই অঁ আৰু মানুহে কম দামী বস্তু কিনিব সেইটো হয় কিন্তু আমি ভাবিব লাগে যে আমাৰ অসমীয়া শিপিনীসকলক আমি কিছু সকাহ দিব লাগে তেওঁলোকক আমি সহায় কৰিব লাগে কাৰণ তেওঁলোকৰ আৰ্থিক অৱস্থাটো সিমান ঠিক নহয় গতিকে এজ এ কাষ্টমাৰ বা মই অসমীয়া হিচাপে মোৰো এটা নিজা দায়িত্ব থাকে যাতে মই অসমীয়া শিপিনীসকলে উৎপাদন কৰা গামোচাহে যাতে ব্যৱহাৰ কৰোঁ শীঘ্ৰে বহিৰাজ্যৰ গামোচা বিক্ৰী কৰা ব্যৱসায়ীসকলৰ বিৰুদ্ধে হস্ততাঁত বস্ত্ৰশিল্প বিভাগে চলাব অভিযান পাৱাৰ লুমৰ গামোচাটো বজাৰত এভেইলেবল হয় সেইটো কথা আমি মানি লৈছোঁ আৰু সেইটো আমাৰ যেতিয়া নজৰত আহিলে আমি তেতিয়া আমাৰ বিভিন্ন ডিষ্ট্ৰিক্ট অফিচাৰৰ জৰিয়তে য'ত য'ত পাৱাৰ লুমৰ গামোচা বিক্ৰী হৈ আছে তাত আমি ৰেড কৰাৰ ব্যৱস্থা কৰিছোঁ আৰু সেইখিনি আমি চিজ কৰিছোঁ মেক্সিমাম আমি চিজ কৰা গৈছে ভিডিঅ' জাৰ্নেলিষ্ট বিজয়লক্ষ্মী আৰু নীলোৎপলৰ সহযোগত কৌৰৱী ডেকাৰ ৰিপৰ্ট প্ৰাগ নিউজ